মাতুতেই চাপেহি ওচৰ, ধৰ বুলি লগালেই হয় বীৰবৰ, খঙৰ চকুৰে চালে চুৰটি হেৰুৱাই, এফেৰি আদৰ পালে সাদৰি শুনাই, নাখায়ো প্ৰভুৰ আজ্ঞা পালে প্ৰাণপণে, নহয়ো প্ৰহৰী হৈ থাকে সচেতনে, প্ৰভুভক্ত ঢেকুৰাৰ আচৰণ এনে, মানুহ সন্তান হৈ পালে কেইজনে, তলতীয়াজনে যদি উপৰিয়ালৈ ৰাখে এনে প্ৰীতিভক্তি কপট নলৈ, উপৰিয়াজনে যদি ঘূৰি সেইদৰে তলতীয়া প্ৰতিহদা প্ৰীতি স্নেহ কৰে, তেনেহ'লে মানুহৰ বেজাৰ বিৰক্তি ইটিৰ সিটিৰ প্ৰতি হিংসাকুৰ মতি যতমানে সংসাৰৰ অশান্তি অসুখ আঁতৰি ধৰাতে হ'ব সৰগৰ সুখ।